সনাতন সুরক্ষা আন্দোলন ব্যাপারত টেট ঠিকা ভিত্তিক শিক্ষকৰ প্ৰতিবাদত উত্তাল সৰ্বশিক্ষা মিশন সঞ্চালকালয় শ্ৰেণীকোঠা বৰ্জন কৰি ৰাজপথত নামিল টেট ঠিকা ভিত্তিক শিক্ষক মিশন সঞ্চালকৰ সন্মুখত ৰাজপথ আবদ্ধ কৰি চৰকাৰ বিৰোধী শ্লোগান প্ৰতিবাদকাৰীৰ চৰকাৰৰ বিৰুদ্ধে নিৰ্বাচনী প্ৰতিশ্ৰুতি ভংগৰ অভিযোগ প্ৰতিবাদকাৰীৰ শিক্ষকসকলে যাতে খুব আন্তৰিকতাৰে কৰ্মসন্তুষ্টিৰে শিক্ষাৰ সেৱাত ব্ৰতী হ'ব পাৰে তাৰ বাবে শিক্ষা বিভাগ অসম চৰকাৰে যথাসময়ত যথাযোগ্য গুৰুত্ব দিয়াটো অতি প্ৰয়োজন বুলি আমি অনুভৱ কৰিছো শিক্ষামন্ত্ৰী সিদ্ধাৰ্থ ভট্টাচাৰ্যৰ বিভাগৰ বিৰুদ্ধে সৰব টেট ঠিকা ভিত্তিক শতাধিক শিক্ষক ঠিকাভিত্তিক শিক্ষকৰ চাকৰি নিয়মীয়াকৰণৰ দাবীত সোমবাৰে পুৱাৰে পৰা মিশন সঞ্চালকৰ কাৰ্যালয়ৰ সন্মুখত সাব্যস্ত হ'ল প্ৰতিবাদ শিক্ষকসকলে যদি বিদ্যালয়ত শিক্ষকতা কৰিব নোৱাৰে তাতকৈ ডাঙৰ দুখৰ কথা আৰু কি আছে শিক্ষামন্ত্ৰী মহোদয়ে বিধানসভা ইলেকশ্যনত যেতিয়া আমাক চৰকাৰ আহিছিলে তেতিয়া প্ৰতিশ্ৰুতি দিছিলে যে প্ৰথম কেবিনেটত নিয়মীয়াকৰণ কৰা হ'ব কিন্তু আজিলৈকে চাওক আমাৰ অৰ্হতা সকলোখিনি থকাৰ পিছতো আমাক নিয়মীয়াকৰণৰ পৰা বঞ্চিত কৰিছে সদৌ অসম টেট উত্তীৰ্ণ শিক্ষক সমাজে সাব্যস্ত কৰা এই প্ৰতিবাদৰ এটাই দাবী বিনা চৰ্তে ঠিকা ভিত্তিক শিক্ষকক কৰিব লাগে নিয়মীয়াকৰণ নিয়মীয়া শিক্ষকৰ অনুৰূপ গ্ৰেড পে প্ৰদানৰ দাবী ঠিকা ভিত্তিক শিক্ষকৰ অন্যথা অনিৰ্দিষ্ট কাললৈ শ্ৰেণীকোঠা বৰ্জনৰ হুংকাৰ প্ৰতিবাদকাৰীৰ আজি অসমৰ 30,000 অধিক শিক্ষকে ৰাজপথলৈ ওলাই আহিব লগাৰ পৰিস্থিতিৰ বাবে জগৰীয়া একমাত্ৰ শিক্ষা বিভাগৰ অমনোযোগিতা এই অমনোযোগিতা যদি অদূৰ ভৱিষ্যতে থাকে সমগ্ৰ অসমজুৰি বিদ্যালয়ত এক ভয়াৱহ পৰিস্থিতিয়ে দেখা দিব নিৰ্বাচনৰ পূৰ্বে বিজেপি চৰকাৰে প্ৰথমখন কেবিনেটত চাকৰি নিয়মীয়াকৰণৰ প্ৰতিশ্ৰুতি আগবঢ়াইছিল কিন্তু ৰহস্যজনকভাৱে আঢ়ৈ বছৰে চৰকাৰখনে ঠিকা ভিত্তিক শিক্ষকৰ ক্ষেত্ৰত নললে কোনো ব্যৱস্থা যাৰ বাবে সঞ্চালকৰ কাৰ্যালয়ত ৰাজপথ আবদ্ধ কৰি সাব্যস্ত কৰিলে প্ৰতিবাদ আনহাতে শিক্ষকৰ প্ৰতিবাদত হাৰাশাস্তি হ'ল সাধাৰণ জনতাৰ খন্তেকতে আবদ্ধ হৈ পৰিল ব্যস্ততাপূৰ্ণ ৰাজপথত যান বাহনৰ চলাচল বাৰে বাৰে শিক্ষকে ৰাজপথলৈ কিয় আহিব লগা আমাৰ ইচ্ছা নাযায়তো এনেকৈ ৰাজপথত আহি চিঞৰি থাকিব বিনা চৰ্তে বয়সৰ ঊৰ্ধসীমা ৰেহাই দি আমাক বেতন সুৰক্ষাসহ নিযুক্তি প্ৰদান কৰক অৱশ্যে দীৰ্ঘ সময় ধৰি প্ৰতিবাদ সাব্যস্ত কৰা প্ৰতিবাদকাৰীলৈ মিশন সঞ্চালকৰ আশ্বাস 22 অক্টোবৰৰ ভিতৰত ঠিকা ভিত্তিক শিক্ষকৰ সৈতে আলোচনাত বহিব শিক্ষা বিভাগ ঠিকা ভিত্তিক শিক্ষকৰ ন্যায় প্ৰাপ্তিক গুৰুত্ব দিব শিক্ষা বিভাগে আৰু এই প্ৰতিশ্ৰুতিৰ পিছতে সাময়িকভাৱে স্থগিত হয় ঠিকা ভিত্তিক শিক্ষকৰ প্ৰতিবাদ কেমেৰা পাৰ্চন অঞ্জনৰ সৈতে বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট